Hello guys, welcome back to my channel. I am Pahi. Rajya mar mama ar bia ami ulaiso. Mun ba hogol. Aro kapo binu ase. Yak mai. Ma ko mane bai kori ase makeup. মায়ে মেকআপ কৰি আছে মায়ে মেকআপ নকৰো বুলি কৈছিলে বাই আৰু মই জোৰ কৰি মাগে মেকআপ কৰাই এ মা মানে মেকআপত মানে বহুত বেলেগ বেলেগ লাগিছে বাই পহৰা মেলিছে মা এ মোৰ কাপোৰ জয়ে জবিন হি এটো এটো কি জয়ে জবিন হি ও এজু পিন্ধিব মায়ে মানে আসলি কালৰটো ধুনিয়া হ বগা ইয়াত অকণমান বেলেগ বেলেগ কালাৰটো লাগিছে পাত্ৰ কাপোৰ হয় এযোৰ আৰু মাহীহঁতি আহি আছে আৰু ছুটিতে আমি ওলাই পিনি যাম বিয়া ঘৰলৈ আৰু মাহীহঁতি আহি পালেহি আৰু এয়া আমাৰ বাই কংকিক মেকআপ কৰি আছে তাৰপিছত মেকআপ কৰি হোৱাৰ পিছতে আমি বিয়া ঘৰলৈ যাম এয়া দৰাক আগুচিছে কইনা ঘৰৰ মানুহে আৰু আমিও দৰা গাড়ী একদম পিছফালে আছোঁ এয়া অৱশেষত আমি কইনাঘৰ পালোহি আৰু সকলোৱে গাড়ীৰ পৰা নামিলে আৰু এয়া দেখিছে কইনাঘৰ মানুহে আমাক আগুচি ধৰি ৰাখিছে আৰু ইয়াত তথাপিও সকলোৱে নাচিছে ইয়াত এই সৰু ল'ৰা ছোৱালীবোৰ দেখিছে নাচি আছে এয়া দৰা এতিয়া গাড়ীৰ পৰা নামিব এয়া দেখিলে দৰা গাড়ীৰ পৰা নামিলে আৰু এয়া এতিয়া চাউল ছিটিয়াব সেইবাবে ছাতিটো খুলি লোৱা হ'ল আমি যিটো আমাৰ দেৰি হ'ল সেইকাৰণে আমি চাউল তালৈকো আনিব নাপালোৱেই এয়া আমি আহিছোঁ কইনা খুজিবলৈ আৰু ইয়াতে দেখিছে তিনিজনী এনেকৈ বহাই থৈছে আৰু কোনজনী কইনা আমাক বিচাৰিব দিছিলে আমি কিন্তু শুদ্ধ উত্তৰে দিলোঁ কিনাৰাজনী ক'লোঁ আৰু সেইজনীয়ে কইনা ওলালে আৰু এয়া এতিয়া আৰু এতিয়া কইনা ভিতৰৰ পৰা উলিয়াই আনিলে ৰভাতলীলৈ আমি ছোৱালী আনিবলৈ ছোৱালী আনিবলৈ আহিলোঁ একদম কিবা বেলেগ বেলেগ ধৰণৰ লাগিছে আৰু মোক আজি কেনেকুৱা লাগিছে আপোনালোকে ক'ব আমি এতিয়া যাব ওলাইছোঁ কইনা এতিয়া বিদায় দিয়া সময় আৰু এই দৰা গাড়ী আহিছে এতিয়া দৰা আহিব কইনা আহিব আৰু আমি যাম আৰু কইনাক লৈ পিনি কইনাক লৈ যাম এয়া দেখিছে কইনা আৰু দৰা আহি আছে আৰু এতিয়া গাড়ীত বহিব আৰু গাড়ীত বহাৰ পিছত আমি যাম আৰু এয়াই হৈছে কইনা ঘৰৰ চবতচে বেছি মানে দুখৰ সময়টো য'ত কইনা বিদায় দিব লগা হয় গাইজ সেইদিনাখন বিয়াৰ ভিডিঅ' দেখালোঁ ইমান কৰিব নোৱাৰিলোঁ যিহেতু ৰাতি হ'ল তথাপিও যিমানখিনি পাৰিলোঁ মই দেখালোঁ আৰু আজি এতিয়া মই স্কুলৰ পৰা ইমান আহি পাইছোঁহি তাৰপিছতে এতিয়া ভাত খাম আৰু আৰু কাইলৈ আছে ৰিচেপশ্যন আৰু মেহেন্দি দেখিছে মই অঁকা নাই আঁকিম আজি ৰাতিকে মানে বিয়া বুলি বিয়াখনতো গ'ল ৰিচেপশ্যন আৰু বহুত দিনৰ মূৰত খাব পাইছোঁ যিহেতু ঘৰৰ বিয়া আছোঁ বহুত মানে ভাল লাগি আছে আৰু ৰাতিকে মেহেন্দি অঁকাত আমাৰ আপোনালোকক দেখাম গাইজ এয়া মই মেহেন্দি ৰঙা কালাৰে আঁকি লৈছোঁ এইডোখৰ কিবা এটা বনি গ'লে দেখো ভাল কৰিব লাগিব বা আঁকি আছে কাইলৈ পাৰ্টি সেইকাৰণে মেহেন্দি আঁকি আছোঁ মোৰখন অঁকা নাই আঁকিম আৰু হেল্ল' এতিয়া হৈছে ৰাতিপুৱা 6:30 আৰু আমি গা পা ধুই একদম ৰেডি ইমান সোনকালে বাৰু হেৰি নহয় তথাপিও আমি একেবাৰে কইনাক মেকআপ কৰি পিনি ডাইৰেক্ট যামগৈ তো সেইকাৰণে ঘৰতে ওলাই যাম আৰু বাই গা ধুব গৈছে ওলাই পিনি লগ পাই আছোঁ এয়া কংকি আৰু মই কইনাৰ লগতে সবতছে আগতে আহিলোঁ এতিয়া ঘৰৰ মানুহবোৰেই আছে বাৰু আজি মই কইনা হ'ব ওলালো তোমাৰ বাবে তুমি গাইজ আমি এতিয়া বিয়া ঘৰত কেনেকুৱা লাগিছে ক'ব আমাক এতিয়া বিয়া ঘৰ
এয়া দেখিলে লাহে লাহে মানুহ এতিয়া আহিবলৈ লৈছে আৰু তথাপিও বহুত এতিয়া মানুহ হ'লেই আৰু এয়া আমিও বহি আছোঁ ফটো চটো মাৰিলোঁ আৰু ভাতো খালোঁ ভাত খাই হাই গাইজ আমি আছোঁ বিয়া ঘৰত আৰু ওলাই একদম ভাত খাইছোঁ এতিয়া ভাত খালোঁ আমি আৰু এহেঁতি ফটো চটো মাৰি আছে মোক আজি কেনেকুৱা লাগিছে ক'ব এয়া কইনা আৰু দৰাক ফটোগ্ৰাফাৰে ফটো মৰাই আছে আৰু আমি চাই আছোঁ এইবোৰ চাইও ভাল লাগে নহয় ফটো চটো মাৰি থকা চাই ভাল লাগে আৰু এয়া মাৰি আছে আমি ফটোগ্ৰাফ চাই ৰাখি আছোঁ এয়া মাহঁতি সকলোৱে বহি আছে আৰু কিবা কথা চথা পাতি আছে আৰু বিয়াঘৰৰ পৰা আহি পালোঁহি আৰু আজি ভিডিঅ'টো ইমানখিনিয়ে আছিলে ইমানকৈ বিশেষ ইমান নহ'ল আৰু আজি যদি ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব আকৌ লগ পাই আছোঁ নেক্সট এটা ভিডিঅ'ত বাই বাই